নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, যিসকল বন্ধুবৰ্গই অসম পুলিচৰ এবিইবি কনষ্টেবলৰ 6662 পদৰ ফাইনেল কাট অফ লিষ্ট আৰু লগতে এপিআৰঅ গাৰ্ডছমেন সকলোবিলাকৰ ফাইনেল কাট অফ লিষ্টৰ অৰ্থাৎ ৰিজাল্টৰ বাবে ৰখি আছে, আৰু যিসকলে 2134 পদৰ ফিজিকেলৰ কাট অফ মাৰ্কছৰ ৰিজাল্টৰ বাবে ৰখি আছে, তেতিয়াহ'লে আপোনালোকে নিশ্চয় গমেই পাইছে যে আজি অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত এটা নতুনত্ব দেখা পাইছে, যিটোৰ বাবে আমাৰ বহুতো ইউটিউবাৰে ইউটিউবত ভিডিঅ' বনাইছে যে ৰিজাল্ট আহি গ'ল বুলি। তো সঁচাকৈ আপোনালোকৰ বাবে ৰিজাল্ট আহি গৈছে খুবেই ভাল খবৰ, কিয়নো ইয়াৰ আগত যেতিয়া 6662 পদৰ যেতিয়া ফিজিকেলৰ কাট অফ লিষ্ট আহিছিল, তেতিয়া ৰিজাল্ট যিটো পৰ্টেল অপশ্যন, সেই ৰিজাল্ট পৰ্টেল অপশ্যনত তেতিয়া আপোনালোকে এনেদৰে দেখা পাইছে যেনেদৰে এতিয়া দেখিবলৈ পাইছে, চাইট ইজ আণ্ডাৰ মেইনটেনেন্স বুলি। তো এনেদৰে যেতিয়া 6662 পদৰ কাট অফ লিষ্ট মাৰিছিল ফিজিকেলত, তেতিয়াও চাইট ইজ আণ্ডাৰ মেইনটেনেন্স বুলি দিয়া আছিল ৰিজাল্ট পৰ্টেলত। ঠিক তেনেকৈ বৰ্তমান যিহেতু অসম পুলিচৰ 6662 পদৰ আৰু লগতে এপিআৰঅ গাৰ্ডছমেনৰ ৰিজাল্ট দিয়া কথা আছে, আৰু লগতে 2134 পদৰ ফিজিকেলৰ কাট অফ লিষ্ট মৰা কথা আছে, তো এতিয়া মেইন কথাটো ইয়াতে আহিল। তো বহু কেণ্ডিডেটৰ এটা কনফিউজ হৈ আছে যে এতিয়া যিহেতু ৰিজাল্ট যদিহে দিয়ে, তেতিয়াহ'লে এ বি ইউ বি কনষ্টেবলৰ ফাইনেল লিষ্ট আহিবনে নে এ বি ইউ বি কনষ্টেবলৰ 2134 পদৰ ফিজিকেলৰ কাট অফ লিষ্ট আহিব, তো তাত এটা কনফিউজ হৈ আছে। তো এতিয়ালৈকে কোনো ধৰণে কোনেও ক'ব নোৱাৰে যে কিহৰ ৰিজাল্ট দিব যদিহে ৰিজাল্ট দিয়া হয়, তো ফাইনেল লিষ্ট আহিবনে নে ফিজিকেলৰ কাট অফ লিষ্ট আহিব 2134 পদত, তো কোনোৱে ক'ব নোৱাৰে। তো আপোনালোকে ৱেইট কৰিব লাগিব যেতিয়া 6662 পদৰ যেতিয়া ফিজিকেলৰ মাৰিছিল লিষ্ট মাৰিছিল কাট অফ আহিছিল, তেতিয়াও এনেদৰে চাইট ইজ আণ্ডাৰ মেইনটেনেন্স দিয়া আছিল, আৰু লগতে 3-4 ঘণ্টাৰ পিছত ইয়াৰ ফাইনেল যিটো ৰিজাল্টটো আহি গৈছিল কাট অফ লিষ্টৰ ৰিজাল্টটো। ঠিক তেনেকৈ আপোনালোকৰ বাবে যদিহে অসম পুলিচৰ 6662 পদৰ ফাইনেল লিষ্ট আহিব, এ পি আৰ গাৰ্ডছমেনৰ লিষ্ট আহিব, তেতিয়াহ'লে আপোনালোকে অলপ দেৰি ৱেইট কৰিব লাগিব। তো চাইট ইজ আণ্ডাৰ মেইনটেনেন্স হৈছে, আৰু লগতে 2134 পদৰ যদি ফিজিকেলৰ কাট অফ আহে, তেতিয়াহ'লেও আপোনালোকে ৱেইট কৰিব লাগিব। তো আজি ভিডিঅ'টো মেইনেই আছিল, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যেতিয়া ৰিজাল্ট আহি যায় আপোনালোকে অতি সহজে জানিব পাৰিব ৰিজাল্ট অহাৰ কথা। তো যদিহে ছাবস্ক্ৰাইব কৰে, ছাবস্ক্ৰাইব কৰিব, লগতে যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব।